নমস্কাৰ ফেচবুক লাইভৰ এই অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছোঁ ৰাজ্যখনত যোৱা দহটা দিন ধৰি প্ৰলয়ংকৰী বানপানীয়ে বিভিন্নজনৰ জীৱনলৈ ভাবিব নোৱাৰা যন্ত্ৰণা কঢ়িয়াই আনিছে বিশেষকৈ বাংলাদেশত হোৱা প্ৰবল মেঘৰ ফলত অসম আৰু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে ভীষণ বৰষুণ হয় আৰু বৰষুণৰ ফলত লাহে লাহে পানী বাঢ়িবলৈ আৰম্ভ কৰে আৰু কেইবাটাও অঞ্চল জলত নিমগ্ন হৈ পৰে ৰাজ্য চৰকাৰে যাক য'ত যেনেকৈ পাৰে সহায় কৰিবৰ বাবে চেষ্টা কৰিছে আৰু যোৱা কেইটামান দিনত ময়ো দুৰ্গত আৰু বানপানীত কষ্ট খাই ৰিলিফ কেম্পত থকা লোকসকলক সাক্ষাৎ কৰিবলৈ চেষ্টা কৰিছোঁ লখিমপুৰতে হওক বা কাছাৰ জিলাতে হওক বান বিধস্ত ৰাইজক মই সাক্ষাৎ কৰিছোঁ আৰু যাক যেনেকৈ পাৰোঁ সহায় কৰাৰ বাবে এক বিনম্ৰ প্ৰচেষ্টাও চলাইছোঁ আজি ৰাতিপুৱা মই শ্ৰীভূমি জিলালৈ গৈছিলোঁ হাইলাকান্দি জিলালৈ গৈছিলোঁ তাতো বানে গৰকা ৰাইজক সাক্ষাৎ কৰিছিলোঁ অৱশ্যে বৰাক আৰু ব্ৰহ্মপুত্ৰ দুয়োটা উপত্যকাতে লাহে লাহে ব্ৰহ্মপুত্ৰ আৰু বৰাক পানী বিপদসীমাৰ তললৈ আহিছে মই আশা কৰোঁ যে ৰাইজে নিশ্চিতভাৱে কিছু সকাহ লাভ কৰিব অৱশ্যে আমি সকলোৱে জানো এয়া মাত্ৰ এটা প্ৰথম ৱেভ আছিলে ব্ৰহ্মপুত্ৰ আৰু বৰাক পানী আৰু বানপানী অসমবাসী ৰাইজৰ ওপৰত সদায়ে হেঁচা ৰাখিয়ে থাকে আৰু যেতিয়ালৈকে আগষ্ট মাহ পাৰ হৈ নাযায় তেতিয়ালৈকে আমি বানপানীৰ আতংকৰ পৰা সম্পূৰ্ণ মুক্ত হ'ব নোৱাৰোঁ আৰু এয়া আমাৰ বাবে কেতিয়াবা ব্ৰহ্মপুত্ৰ বৰাক আমাক আশীৰ্বাদ যেন লাগে কেতিয়াবা অভিশাপ যেন লাগে অৱশ্যে এই মুহূৰ্তলৈকে ব্ৰহ্মপুত্ৰ উপত্যকাত বিশেষকৈ আমি বনোৱা নতুনকৈ বনোৱা মথাউৰিসমূহ নভঙাৰ বাবে যিমান ভয়াৱহ বানপানী হ'ব লাগে সিমানখিনি ভয়াৱহ হোৱা নাই পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিম আমাক যেন এইবাৰ ভয়াৱহ বানপানী আমাৰ ওপৰত যেন নাহে শ্ৰদ্ধাৰ ৰাইজ দুৰ্গতজনক সাহাৰ্য দিয়াৰ সমান্তৰালভাৱে আন কেইবাটাও কামত আমি নিজকে নিয়োজিত কৰিছোঁ পঞ্চায়ত নিৰ্বাচন সমাপ্ত কৰিয়েই আমি আমাৰ প্ৰতিশ্ৰুতি আৰু অসমবাসীৰ বাবে প্ৰয়োজনীয় কামসমূহ কৰিবৰ বাবে আমি নিৰন্তৰ প্ৰচেষ্টা চলাইছোঁ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম জয়ন্তী আমি আঠ ছেপ্টেম্বৰৰ পৰা পালন কৰিম সেই উপলক্ষে গঠন কৰি দিয়া শক্তিশালী কমিটিখনৰ সৈতে চাৰি তাৰিখে মই এক বৈঠকত মিলিত হৈছিলোঁ বিভিন্নজনে কি ধৰণে ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম শতবাৰ্ষিকী পালন কৰিব লাগে তাৰ বিষয়ে আমাক পৰামৰ্শও আগবঢ়াইছিল অহা ন তাৰিখে অসম বিধানসভাৰ এখন এদিনীয়া বিশেষ অধিৱেশন আৰম্ভ হ'ব সেই এদিনীয়া বিশেষ অধিৱেশনতে ভাৰত চৰকাৰৰ নিয়ম আৰু প্ৰয়োজনীয়তা অনুসৰি আমি ডিব্ৰুগড় বিমান বন্দৰটোক ডক্টৰ ভূপেন হাজৰিকা বিমান বন্দৰ নামেৰে নামাংকিত কৰাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰিম মই নিশ্চিত ভাৰত চৰকাৰে আমাৰ এই অনুৰোধো গ্ৰহণ কৰিব আৰু আমি ডিব্ৰুগড় বিমান বন্দৰটোক ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ নামেৰে নামাংকন কৰিবলৈ সক্ষম হ'ম আমি সকলোৱে জানো আমাৰ ৰাজ্যখনৰ দুজন মহীৰোহে ভাৰতৰত উপাধি লাভ কৰিছিল ভাৰতৰত গোপনাথ বৰদলৈৰ নামত অসমৰ ৰাজধানী গুৱাহাটী বিমান বন্দৰ আৰু ভাৰতৰত্ন ভূপেন হাজৰিকাৰ নামত অসমৰ দ্বিতীয়খন ৰাজধানী ডিব্ৰুগড়ৰ বিমান বন্দৰ মই আশা কৰোঁ অসমবাসী ৰাইজে আমাৰ এই প্ৰচেষ্টাক সহায় কৰিব সহযোগিতা কৰিব অহাকালি ঈদ উদ জহা মই সমগ্ৰ ইছলামধৰ্মী ৰাইজক পবিত্ৰ ঈদৰ আকৌ এবাৰ শুভ ইচ্ছা যাচিছোঁ এটাই মাত্ৰ অনুৰোধ কৰিম ঈদত জোহাৰ সময়ত আমি যি ধৰণেই কুৰবানী আগনবঢ়াও কিয় আমাৰ ঘৰৰ কাষতে থকা আন ধৰ্মৰ লোকসকলৰো ধৰ্মীয় বিশ্বাস আৰু পৰম্পৰাক আমি নিশ্চয় সন্মান কৰিম আৰু তেনেকৈয়ে আমাৰ ৰাজ্যখন শান্তি আৰু সম্প্ৰীতিৰ বাটেৰে আগুৱাই যাব এডিআীৰ মৌখিক পৰীক্ষা অহা সোতৰ জুনৰ পৰা আৰম্ভ হ'ব আপোনালোকে জানে এডিআ তৃতীয় বৰ্ষীয় থাৰ্ড গ্ৰেড অৰ্থাৎ তৃতীয় বৰ্গৰ বাবে যিসকল উত্তীৰ্ণ হৈছে তেওঁলোকে তিনিটা পৰীক্ষা দিব লাগিব যিসকলে ষ্টেনোগ্ৰাফাৰৰ পৰীক্ষা পাছ কৰিছে তেওঁলোকে ষ্টেনোগ্ৰাফাৰৰ স্কীল পৰীক্ষা দিব লাগিব যিসকলে ড্ৰাইভিং পাছ কৰিছে তেওঁলোকে ড্ৰাইভিঙৰ স্কীল পৰীক্ষা দিব লাগিব আৰু যিসকলে সাধাৰণ তৃতীয় বৰ্গত পাছ কৰিছে তেওঁলোকে কম্পিউটাৰৰ স্কীল পৰীক্ষা দিব লাগিব আনহাতে চতুৰ্থ বৰ্গত যিসকলে পাছ কৰিছে তেওঁলোকে অৰেল আৰু স্কীল টেষ্ট দুয়োটাকে একত্ৰিত কৰি এটা মৌখিক পৰীক্ষাত তেওঁলোকে বহিবৰ প্ৰয়োজনীয়তা আছে আৰু আপোনালোকে সেই পৰীক্ষাত বহিব লাগিব মই আশা কৰোঁ আমি জুলাই মাহৰ পোন্ধৰ তাৰিখৰ আগতে এই মৌখিক পৰীক্ষা বা স্কীল পৰীক্ষাৰ গোটেই পৰ্যায়টো শেষ কৰিম আৰু মই আগতেই কৈ অহাৰ দৰে দহ অক্টোবৰৰ দিনাখন আমি আপোনালোকৰ হাতত যোগ্যজনৰ হাতত নিয়োগ পত্ৰ তুলি দিবলৈ প্ৰচেষ্টা কৰিম দহ অক্টোবৰৰ দিনটোতে আমি পষ্ট গ্ৰেজুৱেট টিচাৰ গ্ৰেজুৱেট টিচাৰ এল পি এম ইৰ শিক্ষক আৰু স্বাস্থ্য বিভাগৰ বিভিন্ন পৰীক্ষাত উত্তীৰ্ণ হোৱা আৰু এ ডি আৰিৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা এই আটাইসকলকে একেলগে খানাপাৰা ফিল্ডলৈ মাতি আনি আমি নিযুক্তি পত্ৰ আগবঢ়াম মোক কোনোবাই কোনোবাই সুধি থাকে পুলিচৰ ৰিজাল্ট কেতিয়া দিব সকলো ৰিজাল্ট আমি এনেকৈ দিম যাতে আপোনালোকৰ হাতত আমি দহ অক্টোবৰৰ দিনাখন আমাৰ নিযুক্তি পত্ৰ আমি হাতত তুলি দিব পাৰোঁ বহুতে মোক সুধিছে যে এ ডি আৰিৰ নতুন এডভাৰটাইজ কেতিয়া হ'ব পুলিচৰ নতুন এডভাৰ্টাইজ কেতিয়া হ'ব মই আশা কৰোঁ অক্টোবৰ মাহত নিযুক্তি পত্ৰ দিয়াৰ পিছতেই আমি নৱেম্বৰ মাহত নিশ্চয় আকৌ চৰকাৰী চাকৰিৰ বিজ্ঞাপন দিবলৈ সক্ষম হ'ম শ্ৰদ্ধাৰ ৰাইজ অহাকালি দিনটো এটা গুৰুত্বপূৰ্ণ দিন চৰকাৰী বিভাগসমূহত স্বচ্ছতা ঘূৰাই অনাৰ ক্ষেত্ৰত দুৰ্নীতিৰ সৈতে যুঁজাৰ ক্ষেত্ৰত আৰু চৰকাৰী কৰ্মচাৰীসকলক সকাহ দিয়াৰ ক্ষেত্ৰত শদিয়াৰ পৰা ধুবুৰীলৈ আমি সকলোতে চৰকাৰী চাকৰিত যোগদান কৰিব লাগে পিছত ট্ৰেন্সফাৰৰ কাৰণে আমি বিভিন্ন ধৰণে প্ৰচেষ্টা চলাওঁ আৰু সেই প্ৰচেষ্টা চলাওঁতে বহুজনে ঘোঁচ আদিও দিব লাগে বুলি উপধৌকণ আদি দিব লাগে বুলিও আমি বিভিন্ন সময়ত শুনা পাওঁ ভাৰতৰ ভিতৰতে এইবাৰ মই এটা নতুন ব্যৱস্থা লৈছিলোঁ শিক্ষামন্ত্ৰী থাকোঁতে শিক্ষা বিভাগত আৰু এইবাৰ আমাৰ চৰকাৰী বিভাগত তৃতীয় চতুৰ্থ পুলিচ সকলোৰে বাবে যে আমি মিউচুৱেলি ট্ৰাঞ্চফাৰ নকৰোঁ কিয় বহুজনে আবেদন কৰিছিলে কিন্তু আমি প্ৰায় ন হাজাৰজনক এই মিউচুৱেল ট্ৰাঞ্চফাৰৰ কাৰণে বিভিন্ন পৰীক্ষাৰ পিছত যোগ্য বুলি বিবেচিত কৰিলোঁ অহাকালি সন্ধিয়া সন্ধিয়া নহয় বিয়লি চাৰি বজাৰ পৰা চাৰে চাৰিটা বজাৰ ভিতৰত আমি আনুষ্ঠানিকভাৱে মিউচুৱেল ট্ৰাঞ্চফাৰৰ অৰ্ডাৰসমূহ আমি মুকলি কৰিম ন হাজাৰজন চৰকাৰী কৰ্মচাৰীয়ে একেলগে একে সময়তে নিজে বিচৰা স্থানত ট্ৰাঞ্চফাৰ অৰ্ডাৰ লাভ কৰিব আজি মই শ্ৰীভূমিত যাওঁতে কেইজনমান ডেকা ল'ৰা ছোৱালীয়ে মোক সুধিছিলে যে আমি মিউচুৱেল কৰিব পৰা মানুহ বিচাৰি পোৱা নাই মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ এডিয়াৰি যেতিয়া আমি দহ তাৰিখে নতুনকৈ নিযুক্তি দিম তেতিয়া মিউচুৱেল ট্ৰাঞ্চফাৰ কৰিব পৰা বা আমি যেতিয়া পুলিচত নতুনকৈ নিযুক্তি দিম দহ অক্টোবৰত মিউচুৱেল কৰিব পৰা কিছু আৰু স্ক'প আমাৰ সন্মুখত ওলাই আহিব লগে লগে নৱেম্বৰ মাহত আমি আৰু এবাৰ মিউচুৱেলৰ প'ৰ্টেলটো মুকলি কৰি দিম যাতে আপোনালোকে চৰকাৰৰ নিৰন্তৰ স্বচ্ছতা আৰু চৰকাৰৰ ইতিবাচক পদক্ষেপসমূহত ভাগ ল'ব পাৰে এই ন হাজাৰ ট্ৰান্সফাৰ অৰ্ডাৰ যাক আমি অহাকালি দিব গৈ আছোঁ মানুহে কয় এটা ট্ৰাঞ্চফাৰ অৰ্ডাৰ ওলাওঁতে পঞ্চাছ হাজাৰৰ পৰা এক লাখ টকা খৰচ হয় এতিয়া আপোনালোকে নিজে হিচাপ কৰক ন হাজাৰ পূৰণ পঞ্চাছ হাজাৰ কিমান হ'ব ন হাজাৰ পূৰণ এক লাখ কিমান হ'ব আজি আমি এটা টকাও দিব নালাগে আপোনালোক য'ত আছে তাতেই আপোনালোকৰ ট্ৰেন্সফাৰ অৰ্ডাৰটো আমাৰ পৰ্টেলৰ পৰা ডাউনলোড কৰি নতুন জেগাত যোগদান কৰিব পাৰে এয়াই হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সংকল্প এয়াই হৈছে আমাৰ সংকল্প যে লাহে লাহে আমি প্ৰণালীবদ্ধভাৱে ছিষ্টেম ইম্প্ৰুভমেণ্টৰ জৰিয়তে আমি দুৰ্নীতিবোৰ নোহোৱা কৰিম শিক্ষক নিযুক্তিত দুৰ্নীতি নোহোৱা হ'ল পুলিচৰ নিযুক্তিত দুৰ্নীতি নোহোৱা হ'ল তৃতীয় চতুৰ্থ বৰ্গত দুৰ্নীতি নোহোৱা হ'ল এতিয়া আনকি ট্ৰান্সফাৰ অৰ্ডাৰৰ ক্ষেত্ৰতো আমি দুৰ্নীতিসমূহ নোহোৱা কৰিম অহাকালিৰ দিনটো সেয়েহে এটা আমাৰ বাবে অত্যন্ত উল্লেখযোগ্য দিন শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল অহাকালি আমি আৰু এটা সৰু আঁচনি আৰম্ভ কৰিম আঁচনিটো সৰু কিন্তু এনে আঁচনিবিলাকে মানুহক বিশেষকৈ যুৱক যুৱতীসকলক জীৱন যুদ্ধত জয় হ'বলৈ প্ৰেৰণা যোগায় আপোনালোকে জানে যে পষ্ট গ্ৰেজুৱেট পাছ কৰাৰ পিছত বহুত ল'ৰা ছোৱালীয়ে বিভিন্ন বিশ্ববিদ্যালয়ত গৱেষণা কৰে আৰু গৱেষণা কৰাটো এটা যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় আৰু তাৰ বাবে বহুজনে কষ্টও পায় অহাকালি আমি এখন নতুন আঁচনি আৰম্ভ কৰিম মুখ্যমন্ত্ৰীৰ জীৱন অনুপ্ৰেৰণা এই আঁচনিখনৰ জৰিয়তে ৰিচাৰ্ছ স্কলাৰসকলক যিমানে আমাৰ গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি বা সামাজিক বিশ্ববিদ্যালয়সমূহত ৰিচাৰ্ছ কৰি আছে তেওঁলোকক আমি পঁচিছ হাজাৰ টকাৰ এটা এককালীন সাহাৰ্য আগবঢ়াম আৰু কোনোবা যদি দিব্যাংগজনে গৱেষণাত জড়িত হৈ আছে তেওঁলোকক আমি চল্লিছ হাজাৰ টকা এককালীনভাৱে আগবঢ়াম অহাকালি আমি পৰ্টেলটো মুকলি কৰি দিম বিভিন্ন বিশ্ববিদ্যালয়ত ৰিচাৰ্চ কৰি থকা সকলো যুৱক যুৱতীক যোগ্যতা অনুসাৰে এই পৰ্টেলত আবেদন কৰিবলৈ আহ্বান জনাম শ্ৰদ্ধাৰ ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকল এইবাৰ নামভৰ্তিৰো চলি আছে কলেজবিলাকত মই কেইদিনমান আগতে অসমৰ কলেজৰ অধ্যক্ষসমূহৰ লগত এখন ভিডিঅ' কনফাৰেন্স কৰিছিলোঁ প্ৰতি বছৰে মই অভিযোগ পাওঁ যে আমি কোৱাৰ পিছতো নামভৰ্তিৰ সময়ত কোনোবা কোনোবা মহাবিদ্যালয়ে ছাত্ৰ ছাত্ৰীসকলৰ পৰা ফিজ ল'বলৈ চেষ্টা কৰে এইবাৰ সেয়েহে মই নিজে অসমৰ কলেজসমূহৰ অধ্যক্ষসকলক ভিডিঅ' কনফাৰেন্সৰ যোগে লগ পাইছিলোঁ আৰু তেওঁলোকক মই কৈছিলোঁ যে এইবাৰ নামভৰ্তিৰ ক্ষেত্ৰত আপোনালোকে যেন কোনেও ছাত্ৰ ছাত্ৰীসকলৰ পৰা টকা পইচা নলয় কাৰ পৰা নল'ব যাৰ হাতত এখন ৰেচন কাৰ্ড আছে যদি ৰেচন কাৰ্ডখন আছে আমাক আয়ৰ আৰু কোনো বেলেগ প্ৰমাণ পত্ৰ নালাগে মই অধ্যক্ষসকলক বুজাই দিছিলোঁ কিন্তু কোনোবা দুখীয়া মানুহ ৰেচন কাৰ্ডখন নাই তেওঁৰ ক্ষেত্ৰত নিশ্চয় আয়ৰ প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব মোক আজি ৰাতিপুৱা ডিৰেক্টৰে জনাইছে যে এতিয়ালৈকে সত্তৰ হাজাৰ এডমিশ্যন সম্পূৰ্ণ হৈছে আৰু অহা কেইদিনমানৰ ভিতৰতে এই এডমিশ্যনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব কোনোবাই যদি ৰেচন কাৰ্ডখন থকাৰ পিছতো এডমিশ্যনত টকা পইচা দিবলগীয়া হৈছে বা কোনোবাই কোনোবা মহাবিদ্যালয়ে যদি ৰেচন কাৰ্ডখন থকাৰ পিছতো আপোনালোকৰ পৰা টকা পইচা লৈছে আপোনালোকে মোক নিশ্চয় জনাব আমি বিহি বিহিত ব্যৱস্থাও গ্ৰহণ কৰিম আৰু আপোনালোকে টকাকেইটা যাতে উভতাই পায় তাৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিম নতুন এডমিশ্যনৰ লগে লগে নিযুত মইনাও আৰম্ভ হ'ব জুন আৰু জুলাই মাহটো গৰম বন্ধ আগষ্টৰ এক তাৰিখৰ পৰা আমি নিযুত মইনাৰ প্ৰপত্ৰ দিম প্ৰথম নামভৰ্তি কৰাসকলকো আৰু যিসকলে নিযুত মইনা পাই পায়েই এইবাৰ দ্বিতীয় বছৰত বা থাৰ্ড ছেমিষ্টাৰত নাম লগাব এই ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰ দুইটাতে নাম লগোৱা ছাত্ৰ ছাত্ৰীসকলে নিযুত মইনা আঁচনিৰ বাবে যোগ্য আৰু আপোনালোকে এই নিযুত মইনা আঁচনি লাভ কৰিব এতিয়া মই এটা সৰু কথাৰে সামৰণি মাৰিম আপোনালোকে জানে যে মধ্যাহ্ন আহাৰ যোগান ব্যৱস্থাত আমি পৰিৱৰ্তন অনাৰ প্ৰয়াস কৰি আছিলোঁ কামৰূপ বিশেষকৈ গুৱাহাটী কামৰূপ আৰু কামৰূপ মেট্ৰ' আৰু যোৰহাট জিলাত আমি অক্ষয় পাত্ৰ ফাউণ্ডেশ্যনৰ সৈতে লগ লাগি চেণ্ট্ৰেলাইজ কিটচেনৰ জৰিয়তে মধ্যাহ্ন আহাৰ যোগান ধৰাৰ বাবে আমি এখন আঁচনি ৰূপায়ণ কৰি আহিছিলোঁ অহাকালি মই নলবাৰীত যাম নলবাৰীতো আমি চেণ্ট্ৰেলাইজ কিটচেন এটা বনোৱাৰ কাম আৰম্ভ কৰিম যাতে নলবাৰীতো এই আঁচনিখন আমি সম্প্ৰসাৰণ কৰিব পাৰোঁ ইয়াৰ লগে লগে অহা কেইটামান দিনত ডিব্ৰুগড় লখিমপুৰ আৰু তেজপুৰতো এনেধৰণৰ চেণ্ট্ৰেলাইজ কিটচেনৰ নিৰ্মাণৰ কাম আমি হাতত ল'ম যাতে আমি এই অক্ষয় পাত্ৰৰ সৈতে কৰা চেণ্ট্ৰেলাইজ কিটচেনৰ জৰিয়তে মিড ডে মিল যোগানৰ আঁচনিখন সম্প্ৰসাৰণ কৰি গৈ থাকিব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ মাজুলীতো এনেকুৱা এটা চেণ্ট্ৰেলাইজ কিটচেনৰ নিৰ্মাণৰ কাম চলি আছে গহপুৰৰ ৰাইজলৈ এটা সুন্দৰ খবৰ কনকলতা বিশ্ববিদ্যালয় নিৰ্বাচনৰ সময়ত আমাৰ এক অংগীকাৰ আছিল যোৱা কেবিনেটে গহপুৰত কনকলতা বিশ্ববিদ্যালয় নিৰ্মাণৰ বাবে চাৰিশ পোন্ধৰ কোট পোন্ধৰশ কোটি টকাৰ আৱণ্টন দিছে আৰু ইতিমধ্যে নিবিদাৰ প্ৰক্ৰিয়া আমি সম্পূৰ্ণ কৰিছোঁ নিবিদাপ্ৰাপ্ত ব্যক্তিজনো চিনাক্ত হৈছে মই আশা কৰোঁ বানপানী শেষ হৈ যোৱাৰ লগে লগে আমি কনকলতা বিশ্ববিদ্যালয় নিৰ্মাণৰ কাম হাতত ল'ম অকণমান মনত পেলাওকচোন আজি ভাৰতবৰ্ষ স্বাধীন হোৱাৰ কেই পয়সত্তৰ বছৰ অতিক্ৰম কৰি গ'ল আমাৰ দেশত ৰাজ্যত ষাঠি বছৰ পৰ্যন্ত কংগ্ৰেছৰ এখন চৰকাৰ আছিল কনকলতাৰ নামেৰে এনে একোটা অনুষ্ঠান কৰাৰ বাবে তেওঁলোকে কেতিয়াও মনত ভবা নাছিল আজি আমি গোপীনাথ বৰদলৈ হওক কনকলতাই হওক ডক্টৰ ভূপেন হাজৰিকাই হওক আমাৰ ৰাজ্যখনৰ পাত স্মৰণীয় ব্যক্তিসকলক সন্মান প্ৰদৰ্শন কৰিবলৈ আমি চেষ্টা কৰিছোঁ কেইদিনমান আগতে কেবিনেটত আমি অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাপ বৰবৰাৰ নামেৰেও ষ্টেট ইনষ্টিটিউট অৱ ৰুৰেল ডেভেলপমেণ্টখন নামাংকিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ ৰাজনীতিৰ পৰা বহু ওপৰলৈ গৈ ৰাজনীতিৰ পৰা বহু ঊৰ্ধলৈ গৈ জনী জন্মভূমিৰ সেৱা কৰাটোৱে আমাৰ লক্ষ্য প্ৰতিটো পল প্ৰতিটো ক্ষণ অসমবাসীৰ লগত অসমবাসীৰ স্বাভিমান আৰু অসমবাসীৰ উন্নয়ন আৰু বিকাশৰ স্বপ্ন সাকাৰ কৰাৰ সংকল্প এয়াই হৈছে আমাৰ লক্ষ্য শেষত মই লাখপতি বাইদেউৰ কথাৰে সামৰণি মাৰিম নিৰ্বাচনৰ সময়ত মই সকলোকে কৈছিলোঁ যে আত্মসহায়ক গোটত কাম কৰি থকা বা যোগদান কৰা বাইদেউসকলক এখন নিশ্চিত আঁচনিৰ জৰিয়তে দহ হাজাৰ পঁচিছ হাজাৰ আৰু পঞ্চাছ হাজাৰ টকা আগবঢ়োৱাৰ আমি সিদ্ধান্ত লৈছোঁ অহা আঠ তাৰিখে মই অসমৰ সকলো বিধায়কক মাতিছোঁ সকলোৰে লগত আলোচনা কৰি কোন মাহত কোন সমষ্টিত আমি এই প্ৰথম কিস্তিৰ দহ হাজাৰ টকা আগবঢ়াম তাৰ তালিকা এখন প্ৰস্তুত কৰিম কাৰণ একে মাহতে মই বহুত জেগাত যাবও নোৱাৰোঁ গতিকে আমি তিনিমাহমানক সামৰি এশ ছাব্বিছটা সমষ্টিত যাব লাগিব বিধায়কসকলৰ পৰামৰ্শ লৈ ন তাৰিখে অৰ্থাৎ ন জুন তাৰিখে কোন সমষ্টিত আমি কেতিয়া মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিখনৰ ধন বিতৰণ কৰিম তাৰ বিষয়ে আপোনালোকক জনাই দিম আকৌ এবাৰ আপোনালোকক নমস্কাৰ জনাইছোঁ প্ৰণাম জনাইছোঁ আজি এই ব্ৰডকাষ্টত আমাৰ লগত অনু অনুপম দাস আছে গ্ৰেট মামা প্ৰবীণ বৰুৱা গ্ৰেট মুখ্যমন্ত্ৰী অশোক ওৰাং অনুৰাগী ভেৰি গুড জোন বৰা কোঁৱৰ গুড ইভিনিং প্ৰফুল্ল অসম গুড ইভিনিং ছাৰ কুলদীপ বৈশ্য কনকলতা বিশ্ববিদ্যালয়ৰ বিষয়ে লিখিছে সুকান্ত বৰাই এশ আঠৰ বিষয়ে লিখিছে মই কোনোবা এটা ব্ৰডকাষ্টত নিশ্চয় এশ আঠৰ বিষয়েও ক'ম কেইদিনমান আগতে এশ আঠৰ উজনি অসমৰ যিসকলে কাম কৰে তেওঁলোকে মোক সাক্ষাৎ কৰিছিল আৰু মই তেওঁলোকক কৈছিলোঁ যে মই আপোনালোকৰ কাৰণে নিশ্চয় কিবা ভাল খবৰ দিয়াৰ বাবে চেষ্টা কৰিম কিন্তু এশ আঠ সেৱাটো চৰকাৰৰ নহয় বাবে মই যিমান কৰিব খোজোঁ সিমান কৰিব পৰা নাই কিন্তু আপোনালোকৰ জীৱনৰ নিৰাপত্তা যাতে থাকে তাৰ বাবে নিশ্চয় মই প্ৰচেষ্টা কৰিম আমাক পল চৌধুৰীয়ে কমেণ্ট দিছে ৰাজামণি মহন্তই কৈছে অসম পুলিচৰ ৰিজাল্ট মই ক'লোঁৱেই ইতিমধ্যে আপোনালোকক আকাশ ভাটিয়া দিগন্ত ফুকন মনজিত দলে ফৰাজ ফজাইল আহমেদ ৰাজকুমাৰ চাহা সকলোৱে আজি কমেণ্ট কৰিছে কমেণ্টবিলাক ময়ো পঢ়োঁ আৰু আমাৰ অফিচতো সকলোৱে লগ লাগি একেলগে কমেণ্টবিলাক পঢ়ে আৰু এই কমেণ্টবিলাক চাইও যদি কিবা কৰিবলগীয়া থাকে আমি কৰিবৰ বাবে যত্ন কৰোঁ আকৌ লগ পাম আপোনালোকক পুনৰ এবাৰ সকলোকে শুভেচ্ছা জনালোঁ এটা কথা আকৌ এবাৰ মনত পেলাম পেহেলগামত যিসকল লোকে সন্তাসবাদীৰ হাতত মৃত্যুবৰণ কৰিছিলে আপোনালোকে জানি ভাল পাব প্ৰত্যেকজনৰ ঘৰলৈ অসম চৰকাৰৰ একোজন মন্ত্ৰী গৈ আপোনালোকে আগবঢ়োৱা কিঞ্চিত সহায় বা কিঞ্চিত শ্ৰদ্ধাঞ্জলি আমি তেওঁলোকৰ ঘৰত গৈ দি থৈ আহিবলৈ সক্ষম হ'লোঁ অসমে এখন ৰাজ্য এতিয়ালৈকে যি নেকি প্ৰতিজন পেহেলগামত নিহত হোৱা প্ৰতিগৰাকী ব্যক্তিৰ ঘৰলৈ গৈছে আৰু অসমবাসী ৰাইজৰ শোক আৰু সন্তাসবাদৰ বিৰুদ্ধে সংকল্প এই দুয়োটাকে বিনম্ৰতাৰে সৈতে জনাই আহিছে এই খবৰখিনিও মই আপোনালোকক দিলোঁ বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰ